কৰি ল'বলৈ আহিছোঁ তাকে বেছি হেৰি নকৰোঁ অকণ জাষ্ট চুলিখিনি মিলাম আৰু থ্ৰেডিং কৰিম এইখন আমাৰ মিলন নগৰ একেবাৰে ওচৰতে আছে ঘৰৰ বেংক আৰু ইয়াত ডিছকাউণ্ট চলি আছে ন আপোনালোকৰ এতিয়া পূজা বুলি ডিছকাউণ্ট চলিছে ন আমাৰ পূজা ডিছকাউণ্ট চলি আছে ষ্ট্ৰেটিঙৰ আপোনাৰ 2800 এনি লেন্থৰ আৰু সস্ক প্ৰডাক্ট ইউজ কৰোঁ আমি আৰু কেনেকৈ হেৰি কৰে প্ৰথমতে হেয়াৰ কাটিঙত কি কৰি লয় হেয়াৰ কাটিঙত আমাৰ ৱাছ হ'ব ৱাছ ব্ল' ড্ৰাই আৰু হেয়াৰ কাট ইনক্লুড আমি 400 লৈ আছোঁ তাৰপিছত আৰু ফেচিয়েল এনেকুৱা কিহৰ ফেচিয়েল আমাৰ O3 আছে আৰু আপোনাৰ ৰাগা আছে O3টো 1300 লৈ আছোঁ আৰু ৰাগাৰ আপোনাৰ 1500 লৈ আছোঁ স্কিন চেল ফেচিয়েল আৰু আমাৰ ষ্টাৰ্ট 500ৰ পৰা আছে কিমান দিন হ'ল আপোনালোকৰ ইয়াত হেৰি চেলুন আৰম্ভ কৰা 1 বছৰ কমপ্লিট হ'ল 1 বছৰ 2 মাহ হৈছে মানে কেনেকুৱা আপোনালোকৰ হেৰি মানে ৰিজাল্ট মানে ব্যৱসায়টো আপোনালোকে কেনেকৈ মানে ইম্প্ৰুভ হৈছেনে নাই ঠিকে আছে কাষ্টমাৰ ৰিভিউটো ভাল আছে এতিয়া পাই আছোঁ আমি কাষ্টমাৰ ৰিটাৰ্ণ হৈছে আৰু আমাৰ যিমান পাৰোঁ আমি বেষ্ট ছাৰ্ভিচ দি আছোঁ আৰু চবেই ভাল পাই আছে আহক আপোনালোকেও ট্ৰাই কৰি চাব এবাৰ চব বেংক চেলুনৰ অকণমানি এজনীয়ে হেয়াৰ কাট কৰি আছে তাই ধুনীয়াকৈ একো আমনি কৰা নাই দেই ধুনীয়াকৈ পাতি দিছে চুলি এইফালে এগৰাকী বাইদেউৰ হেয়াৰ ৱাছ কৰি আছে তোমালোকে কি চেম্পু ইউজ কৰা এতিয়া হেয়াৰ ৱাছ হয় কৰ্ডিনেট চেম্পু ইউজ কৰি আছোঁ ৰাগা আছে চচ কভাৰ আছে কাষ্টমাৰে যেনেকৈ বিচাৰে আৰু তেনেকৈ আপুনি অনাৰ নেকি এয়া বেংক চেলুনৰ অনাৰ হয় এখেত বাইদেউ ঘৰ ক'ত আছে আমি ইয়াত চিৰিং চাপৰি থাকোঁ আমি থবলাৰ পৰা আপুনি থাকে কিমান আছে আপোনালোকৰ ইয়াত হেৰি মানে মেম্বাৰ্ছ কিমান আছে আমি 4জন আছোঁ কেনেকুৱা পাইছে মিলন নগৰ এইটো এৰিয়া ভালে পাইছোঁ এবছৰ হৈ গৈছে ছাৰ্ভিচকেইটা চব ৰিজনেবল প্ৰাইচ হয় আপোনালোক যিটো বাহিৰত মানে বজাৰ ফালে যিটো প্ৰাইচ আছে ইয়াত বহুত কম পাব মানে 50% কম আছে আমাৰ ইয়াত আহিব ভিজিট কৰিব এবাৰ চবেই ঠিক আছে এয়া অনাৰৰ লগত আপোনাক কথা পতাই দিলোঁ এতিয়া মই হেয়াৰ কাট কৰিবলৈ আহিছোঁ মই ঘৰতে অৱশ্যে চুলিখিনি ৱাছ কৰি আহিছিলোঁ এতিয়া জাষ্ট আপটো মিলাই যাম চবচোন এতিয়া মই কেনেদৰে হেয়াৰ কাট কেনেদৰে কৰি দিছে
থ্ৰেডিং কৰিলোঁ। ইয়াত বহুত আছে কৰিবলগীয়া, গতিকে মই চুলিকে কাটিলোঁ পূজা বুলি। গতিকে আপোনালোকৰ আগত চিনাকি কৰি দিলোঁ অনাৰক। আপোনালোকৰ কিমান আছে ষ্টাফ? আমি ষ্টাফ ইয়াত 5জনী আছোঁ, টোটেল 5জন আছোঁ, মানে 2জন হেয়াৰড্ৰেছাৰ আৰু 2জনী বিউটিচিয়ান আৰু তাই মেকআপ আৰ্টিষ্ট। বিউটি চব অল ৰাউণ্ডাৰ তাই কৰে। অকণমানি কিমান দিন হৈছে? অকণমানি এতিয়া 3.5 years হ'ল আৰু ই মাজে মাজে আহে আৰু তাৰপিছত আমি মানে সদায়তো লৈ নাহোঁ, স্কুল ছুটি হোৱাৰ পাছত লৈ আহোঁ। আপোনালোকৰ ইয়াত কি কি কৰা? আমাৰ ইয়াত হেয়াৰ বিউটি মেকআপ তিনিটাই হ'ব আৰু বিশেষকৈ আমি হেয়াৰতে বেছি কৰিছোঁ আৰু বিউটিও আছে। আমাৰ আৰু এটা ছেকশ্যনো আছে, বিউটি ছেকশ্যনটো। এতিয়া আমি পূজা বুলি অফাৰত আপোনাৰ 2800ত এনি লেন্থ কৰি আছোঁ। আমি লেন্থ ৱাইজ কৰা নাই। আৰু আপোনাৰ হেয়াৰ স্পা ট্ৰিটমেণ্ট, হেয়াৰ স্পা এনেকুৱা আপোনাৰ ধৰক 500ৰ পৰা আছে, এনেকুৱা অফাৰ দি আছে। আৰু কেৰাটিন আপোনাৰ মিড লেন্থলৈকে 4000ত কৰি আছোঁ। চ' কেৰাটিনটো বুলি ক'লে আমাৰ ব্ৰাজিল ককো আছে, চ' সেইটো আপোনাৰ ভাল ৰিজাল্টো আছে, সেইটো কাৰণে আমি ট্ৰিটমেণ্ট কৰিছোঁ। তেখেতসকলে খুব সুন্দৰকৈ ব্যৱসায়টো চলাই গৈছে। গতিকে আহি খুব ভাল লাগিলে। মোৰ আজি প্ৰথম আহিছোঁ ইয়ালৈ, গতিকে মই কথা দিছোঁ আগলৈকে ইয়ালৈ আহিম। আৰু ময়ো আগতে আপোনাৰ 11 বছৰ বেংগলোৰত আছিলোঁ, তাৰপাছত তাইও বেংগলোৰতে আছিলে আৰু মই তাতে কোৰ্চ কৰিছোঁ আৰু লেকমিত মই আপোনাৰ 4 years তাতে কাম কৰিছোঁ এজ এ চিনিয়ৰ ষ্টাইলিষ্ট। আৰু লগতে মই তাত ফেকাল্টি ট্ৰেইনাৰ নিচিনাও আছিলোঁ লেকমিত। চ' আহি যোৱাৰ পাছত ইয়াত আহিলোঁ লকডাউন হোৱাৰ পাছত আৰু 2020 তাৰপাছত নিজে এটা সৰু সুৰা খুলিম বুলি ভাবিলোঁ। তাৰপিছত লগতে মোৰ একাডেমিও আছে, কোনোবাই যদি ভাবিছে যে কিবা শিকিম ভাল প্ৰফেচনেলি তেতিয়াহ'লে একাডেমিটো জইন কৰিব পাৰিব। এয়া শুনিলে তেখেতৰ একাডেমিও আছে। গতিকে কোনোবাই যদি কোৰ্চ কৰিব বিচাৰিছে তেতিয়াহ'লে যোগাযোগ কৰিব। মই তেখেতৰ ফোন নাম্বাৰটো দি দিছোঁ। আৰু একেবাৰে ৰাস্তাৰ কাষত মিলন নগৰ আপোনাৰ বজাৰখনৰ যদি ডিব্ৰুগড় চহৰৰ পৰা আহে তেতিয়াহ'লে গভৰ্ণমেণ্ট বইজ পাৰ হৈ অৰুণোদয় আছে ন, অৰুণোদয় চেণ্টাৰ এটা আছে, তাৰ কাষতে পাৰ্লাৰখন আছে। মানে তাইও একচুৱেলি আগতে সমাজত আছিলে 1 বছৰ, তাৰপাছত নিজাত আছিলে 3 বছৰ এজ এ এমপ্লয় আছিলে। পাছত আমাৰ অকণমানি হোৱাৰ কাৰণে আকৌ তাইও এৰিবলগীয়া হ'ল। তাৰপিছত আকৌ আমি আহিলোঁ ইয়াত, তাতে মিন্টত মেকআপ আৰ্টিষ্ট আছে। এয়া ইমান ধুনীয়াকৈ দুয়োজনে আগবঢ়াই নিছে তেওঁলোকৰ জীৱন। গতিকে আমি সকলোৱে আশা কৰিছোঁ তেওঁলোক আৰু বেছি আগবাঢ়ি যাওক। সঁচাকৈ কৈছোঁ খুব ভাল লাগিলে। মোৰ এই চেনেলৰ জৰিয়তে মই কাৰোবাক এনেকৈ আগবঢ়াই নিবলৈ বিচাৰোঁ। গতিকে আপোনালোকক পুনৰ কৈছোঁ, যিখিনি ডিব্ৰুগড়তে থাকে বহুত পাৰ্লাৰ আছে, চবতে পাব, তথাপিতো বিজনেছটো ভাল হ'ব লাগিব। গতিকে এওঁলোকৰ খুব আচৰণ খুব ভাল লাগিলে। আহিব আপোনালোকে মাজে মাজে, আৰু তেওঁলোকক পাইছে যিহেতু, গতিকে সকলোকে মই মোৰ ভিডিঅ'টোৰ জৰিয়তে এনেদৰে জনাব পাৰি বহুত সুখী হৈছোঁ। ধন্যবাদ। আৰু আপোনালোকে মোৰ ভিডিঅ'টো চোৱাৰ কাৰণে সকলোকে ধন্যবাদ জনাইছোঁ আৰু শাৰদীয় দুৰ্গোৎসৱৰ শুভেচ্ছা জনাইছোঁ। সকলোৰে সুখৰ হওক।